নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি মই ৰেখাজ আছামিজ ৰেচিপি এণ্ড ব্লগলৈ লৈ আনিছোঁ পাস্তাৰ এটা ৰেচিপি। আহকচোন মই কেনেকৈনো বনাইছোঁ ভিডিঅ'টো মাজলৈ যাওঁ। এয়া গেছটো জ্বলাই লৈছোঁ, এটা চচপেনত পানী দি তাতে এবাতি পাস্তা দি দিছোঁ আৰু নিমখ দি দিছোঁ, অকণমান ৰিফাইন তেল দি দিছোঁ যাতে লাগি নধৰে পানীত। এয়া উতলিছে, এইখিনি মই চাকনি এখনত নমাই দিলোঁ, চেকি পেলালোঁ। এইখিনি সিজি হৈ গ'ল ধুনীয়াকৈ, সেই গতিকে ইয়াতে এতিয়া ঠাণ্ডা পানী একাপ দি গৰম পানীখিনি পেলাই এইখিনি ঠাণ্ডা হ'বলৈ দিছোঁ। গেছত পেন এখন পাতি দিছোঁ আৰু ৰিফাইন তেল দুচামচ দি দিছোঁ। ৰিফাইন তেলখিনি গৰম হৈছে, মই পিঁয়াজ অকণমান ডাঙৰ ডাঙৰকৈ কাটি থোৱা পিঁয়াজ এটা দি দিছোঁ, দি অকণমান সময় ভাজি ল'ম। পিঁয়াজখিনি আধা ভাজা হৈছে, মই কেপচিকাম কাটি ৰাখিছিলোঁ, সেউজীয়া, ৰঙা আৰু হালধীয়া মোৰ ওচৰত আছে, সেই গতিকে মই দি দিলোঁ। আৰু ইয়াত গাজৰ এটুকুৰা কাটি লোৱা সৰু সৰুকৈ, সেয়াও দি দিছোঁ। আপোনালোকৰ ওচৰত যদি নেথাকে বেলেগ চব্জিও ল'ব পাৰিব, একো নহয়। এয়া মই নিমখ দি দিছোঁ, নিমখ দি এইখিনি ভাজি লৈছোঁ। এইখিনি সিজিও থাকক, আৰু কথাটো কৈ থওঁ যে মোৰ ভিডিঅ'বিলাক চাই যদি আপোনালোকে ভাল পায় লাইক কৰিব, ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট লিখিবলৈ নাপাহৰিব, ধুনীয়া ধুনীয়া কমেণ্ট লিখিব। এয়া ঢাকন মাৰি দিছিলোঁ আৰু সিজি গৈছে, ঢাকনখন খুলি দিলোঁ, অকণমান লৰাই দিছোঁ, লৰাই এইখিনি নমাই দিছোঁ। গেছত আকৌ কেৰাহী এটা পাতি দিলোঁ, তাতে এটুকুৰা বাটাৰ দি দিছোঁ। বাটাৰখিনি গলিছে, ইয়াতে কুটি ৰখা নহৰু এচামুচ দি দিছোঁ, দি এইখিনি ভাজি লৈছোঁ। অকণমান ৰঙাকৈ নেভাজোঁ, অকণমান সিজাকৈ, মানে নহৰুৰ গোন্ধটো অকণমান যোৱালৈকে। গেছটো মই একেবাৰে কমকৈ লৈছোঁ, ইয়াতে এতিয়া সিজাই ৰখা পাস্তাখিনি দি দিলোঁ, যিখিনি মই টুকি থৈছিলোঁ সেইখিনি দি এতিয়া লৰাই দিছোঁ। এয়া অকণমান লৰাই যিখিনি চব্জি মই ভাজি থৈছিলোঁ সেইখিনি ঢালি দিছোঁ। ঢালি লৰাই দিছোঁ। ইয়াত মই এতিয়া ক্ৰীম ঢালি দিলোঁ এবাতি, ঢালি লৰাই দিছোঁ। ইয়াত মই হোৱাইট চচ ব্যৱহাৰ কৰা নাই, ক্ৰীম ব্যৱহাৰ কৰিছোঁ। এনেকৈ বনালেও খাবলৈ খুব ধুনীয়া হয়, সেই গতিকে ইয়াতে মই পিজ্জা ছিজনিং ব্যৱহাৰ কৰিছোঁ, খুব ধুনীয়া হয়। ব্যৱহাৰ আপোনালোকে কৰি পাইছে নাই নাজানো, কিন্তু খুব ধুনীয়া হয় গোন্ধটো, সেই গতিকে দি দিছোঁ। লগতে অকণমান চিলি ফ্লেক্স দি দিলোঁ। এয়া লৰাই দিছোঁ, লাহে লাহে লৰাই গেছটো অফ কৰি দিলোঁ আৰু নমাই পেলাই ধুনীয়াকৈ সজাই দিলোঁ।
মই কি ব্যৱহাৰ কৰিছোঁ এইকেইটা আমুল আৰু পিজ্জা মচলা দেখুৱাই দিছোঁ আৰু এয়া ধুনীয়াকৈ সজাই দিছোঁ চাওকচোন ইমান ধুনীয়া হৈছে ভিডিঅ'টো ইমান দেৰি চাই থকাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।